নমস্কার বন্ধুসকল, আজি এটা আকৌ নতুন ভিডিও আপোনালোকৰ মাজলৈ আনিছো। সংগতি লৈ আজি আপোনালোকৰ বাবে এটা মানে এখন প্ৰতিযোগিতা, যোনখন নেকি প্ৰতিযোগিতাত 45টা দলৰো অধিক দলে যোগদান কৰিছে, আৰু সেই দলটোক আমি মানে সেইখিনি আজি চাব যাম। আজি ভিডিঅ'টো আৰম্ভ কৰাৰ আগতে আপোনালোকক গোটেইখিনি দেখাম আজি এনেধৰণে আৰম্ভ হ'ব। আৰু মানে মই সুকীয়াকৈ ধৰি লওক আজি জাতীয় সাজ পোছাক পিন্ধিব পৰা নাই, মানে গামোচাখন লৈ আজি আৰম্ভ কৰিছোঁ, কাৰণ মানে মই এঠাইলৈ যাব লগা হৈছিলে আৰু তাৰ পৰা আহি পেলাই আৰম্ভ কৰিছোঁ। আৰু আহা, বন্ধুৱে মোক হেল্প কৰি দিব আৰু আপোনালোকক দেখাম তাৰ পৰিৱেশটো, মানে দিহানাম প্ৰতিযোগিতা চাওক, 45টা দলৰ মাজত প্ৰতিযোগিতা, কেনেকুৱা প্ৰতিযোগিতা, আৰু ৰাসক লৈ সংগতি ৰাখি পেলাই এই প্ৰতিযোগিতা অনুষ্ঠিত কৰা হৈছে। আৰু আহক আমি গোটেইখিনি দেখাব চেষ্টা কৰিম। আহক বন্ধুৱে ভালধৰণে দেখাই থাকিব আৰু আমাৰ কেমেৰামানে গোটেইখিনি দেখাই আছে। আৰু আমি মানে ভিতৰলৈ বিশেষকৈ সোমাই যাম আৰু কেনেধৰণে কি ধৰণে উদযাপন কৰিছে এই কিমানটা দলৰ, মানে কেনেধৰণে এইটো এটা ভাল পদক্ষেপ লৈছে নহয়নে। আৰু এই পদক্ষেপ এজন ইয়াৰ পৰা মানে ইয়াৰ এজন এই অনুষ্ঠিত কৰা এজন দাদা বা খুৰাৰ পৰা জানিব চেষ্টা কৰিম ইয়াৰ বিষয়ে অলপ। আৰু আচ্ছা, আপোনালোকে দেখিছে চাগে মই ইয়াৰ পৰা এজন দাদাৰ পৰা জানিব পাৰিম। এইপিনে আহ, এইপিনে ঘূৰাই দিয়ে ছাৰ, অকণ উঠি দিব। আমি এতিয়া গোটেইখিনি সবিশেষ জানিব এই অনুষ্ঠানটো ৰাসক লৈ সংগতি কৰি পেলাই এই অনুষ্ঠানটো উদযাপন কৰা হৈছে নহয়নে ছাৰ। আপোনাৰ ভাল নামটো জিতেন কলিতা? অঁ, জিতেন কলিতা হয়। এই অনুষ্ঠানটোৰ বিষয়ে অলপ মানে আমাৰ ৰাইজক জনাই দিয়ক। অনুষ্ঠান মানে আমি আজি 28টা বছৰে মুকলিমূৰীয়াকৈ শালমৰা অনুষ্ঠানৰ বা শালমৰা গাঁৱৰ বা ওচৰ শিল্পৰ গাঁওসমূহৰ দুখীয়া মানুহবিলাকৰ ডেভেলপমেণ্ট হেৰিৰ কাৰণে এই ৰাস উৎসৱটো মানে পালন কৰিবৰ কাৰণে, হয় আমি মুকলিমূৰীয়াভাৱে কোনো আৰ্থিক অনুদান নোলোৱাকৈ হয় আমি আজিলৈকে পাতি আহিছোঁ। আৰু গত 2 বছৰ আগতে আমি ৰূপালী জয়ন্তী পাতি গৈছোঁ, হয় হয়। ৰূপালী জয়ন্তী বৰ্ষৰ পৰা আজি দুবছৰ অকল ৰাস উদযাপনেই নহয়, মুকলিমূৰীয়াকৈ ৰাস উদযাপনেই নহয়, লগতে অন্যান্য অনুষ্ঠান পাতি সাংস্কৃতিক বিকাশৰ ক্ষেত্ৰত আমি যিহেতুকে আমাৰ নামঘৰ প্ৰাংগণত আমি অনুষ্ঠানটো অনুষ্ঠিত কৰোঁ, সেইকাৰণে কলা সংস্কৃতিৰ বিকাশৰ ক্ষেত্ৰত আমি এনেবোৰ পদক্ষেপ লৈ আহিছোঁ। আৰু ভৱিষ্যতেও আমি এনেদৰে আমাৰ উদীয়মান কণকণ ল'ৰা ছোৱালী যি ধৰ্মীয় দিশত আগবাঢ়ি যাব অকণমান সুবিধা অকণ দিছোঁ বুলি আমি নিজতে নিজকে অকণ মানিছোঁ। আৰু এইবাৰ অনুষ্ঠানত মানে কেইটা দল যোগদান হৈছে এতিয়ালৈকে? 24টা দলে যোগদান কৰিছে। আৰু গোটেইখিনি জনাৰ বাবে অশেষ ধন্যবাদ, আৰু সকলোকে ধন্যবাদ জনাইছোঁ। আৰু আপোনালোকক আজি দেখাব চেষ্টা কৰিম এটা দলৰ মানে গোটেই মঞ্চটো কেনেধৰণে কি কৰা হয় গোটেইখিনি দেখাব। আহক ভিতৰলৈ আহক। আৰু এই দাদা বিশেষকৈ পালোঁ, দাদা আপুনি উঠি দিব। আপোনাৰ ভাল নামটো? ভাল, মই হিমেন হাজৰিকা। হিমেন হাজৰিকা, মানে এই অনুষ্ঠানটোৰ বিষয়ে আমাৰ এজন দাদাই ক'লে, মানে ভাল ধৰণে গোটেইখিনি বুজালে। আপোনাৰ কেনেকুৱা লাগিছে এই অনুষ্ঠানটো, কিমান দিনৰ পৰা হৈছে আৰু কিমান দিনৰ পৰা আপুনি জড়িত হৈ আছে? মইতো আমাৰ এই ৰাস ভাগী যেতিয়াৰ পৰাই মানে পাতিবলৈ লৈছে 1994 চনৰ পৰা মই সেই চনৰ পৰাই জড়িত হৈ আছোঁ। আৰু খুব ভাল লাগিলে, আৰু আমি ভিতৰুৱা পৰিৱেশটো অলপ দেখাব চেষ্টা কৰিম। আৰু এটা দলৰো মানে কেনেধৰণে কি ধৰণে আৰু প্ৰতিযোগিতা নহয় জানো, সেই প্ৰতিযোগিতাখিনি দেখাব চেষ্টা কৰিম। আৰু এইপিনে গোটেইখিনি বহি আছে, আৰু তাৰ মাজতে কথাটো এনেকুৱা, মই এঠাইলৈ যাব লগা হ'ব, সেইকাৰণে বিশেষকৈ খৰখেদাকৈ ভিডিঅ'টো তৈয়াৰ কৰিব লগা হৈছে। আৰু আহক, এইপিনে আৰম্ভ পূৰা চলি আছে মানে, আৰু কি ক'ম আৰু। আৰু বিশেষভাৱে মানে গোটেই ভিৰে ভিৰ, মানে এইটো দলত গোটেই ভিৰে ভিৰে, আৰু এইপিনে যাব চেষ্টা কৰিম। আহকচোন, আচ্ছা মানে বিশেষকৈ ইয়াত তোমালোকো জইন কৰিছা নেকি, তোমালোকৰ দিহা নাম? আচ্ছা, তোমালোকে তোমাৰ নামটো? পেৰকিনাথ নহয়নে, মানে তুমি দিহা নামত জইন কৰিছা নহয় জানো? আচ্ছা, খুব ধুনীয়া এটা মানে সৰু কণমানিজনী জইন কৰিছে। আৰু গোটেই পৰিৱেশটো আপোনালোকক দেখাব চেষ্টা কৰিম, এইপিনে দিহা নাম চলি আছে। বিশেষকৈ কেমেৰামানে গোটেইখিনি দেখাই দিয়ে অলপ ভালকৈ, অলপ ভালকৈ দেখো এইপিনে। এনেদৰে প্ৰতিটো দলে যোগদান কৰি আছে, কেইবাটাৰো দল মানে ইয়াত যোগদান কৰিছে, আৰু গোটেইখিনি দেখাব চেষ্টা কৰিম, ইয়াৰ পৰিৱেশটো দেখাব চেষ্টা কৰিম মানে। এটা দলৰ প্ৰায় শেষ হৈছে, আৰু মানে কিবা চিষ্টেম কৰিছে, আৰু কাৰ বিজয়ী হ'ব কি কথা নাজানো। এই চাওক, ইমানটা দলৰ মাজত প্ৰতিযোগিতা নহয়নে, ৰাসক লৈ সংগতি কৰি এই অনুষ্ঠান উদযাপন কৰিছিল, আৰু সেই অনুষ্ঠানটো আপোনালোকক দেখাব চেষ্টা কৰিলোঁ। আৰু আজিলৈ ভিডিঅ'টো ইমানটা সমাপ্ত কৰিছোঁ। ভিডিঅ'টো সমাপ্ত কৰাৰ আগতে এটা মানে দলৰ আপোনালোকে গোটেইখিনি চাই লওক, তাৰপিছত সমাপ্ত কৰিম। চ' আজিলৈ মোৰ ফালৰ পৰা বিদায়।
Kali ini nasib Krishna.